স্বাধীনতা দিবসৰ প্ৰাক্ষণত মৰাণৰ পানী তোলাত ভয়ংকৰ পথ দুৰ্ঘটনা। স্বাধীনতা দিবস উদযাপনত যাতে কোনো কুটাঘাত সংঘটিত হ'ব নোৱাৰে তাৰ বাবে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিছে মৰাণ আৰক্ষীয়ে। আৰক্ষীৰ কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজতেই মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত পথালিবাম পানী তোলা গাঁৱত নিশা সংঘটিত হ'ল ভয়ংকৰ পথ দুৰ্ঘটনা। পথ দুৰ্ঘটনাত এবছৰীয়া শিশুসহ পাঁচজন লোক গুৰুতৰভাৱে আহত হয়। ঘটনাৰ পাছতেই ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আহতসকলক নিশাই চিকিৎসা ব্যৱস্থা কৰে। আমি সেই ল'ৰাটোক দেখুৱাবলৈ গৈছিলোঁ হেৰিয়াত, এই খোৱাং হস্পিটেল। খোৱাং হস্পিটেল অঁ, তাৰপৰা আহোঁতে আহোঁতে মানে গাড়ীটো মানে ই কেনেকৈ ধৰণে কি কৰিলে, মদ খাইছিলে নি? খাইছিলে, মদ খাইছিলে। ইমান ৰাতি এতিয়া 12টা বজাত ল'ৰাটো দেখুৱাবলৈ যাওঁতে আমাৰ মানে 10টা 11টা কান্দি আছে নাই পুৰা। অঁ, ল'ৰাটো কিমান বয়স হয়? মানে এবছৰ। এবছৰ হৈছে। কেইজন আছিলে গাড়ীত? আমি 4টা আছিলোঁ। 4টা আছিলে। আপোনাৰ নাম? মোৰ নাম সৌৰভ দিঙীয়া। হয়, আৰু এই বাকী কেইজন? 3জন। আপোনাৰ কি হয়? ভাই মানে ভাই মামাৰ ভাই।